পুনৰ ভিডিঅ'টো তৈয়াৰ তৈয়াৰ কৰিছোঁ আমি ভিডিঅ'টো ইতিমধ্যে ঘপককৈ ছেভ হৈ গ'ল এতিয়া পুনৰ তৈয়াৰ কৰিছোঁ ভিডিঅ'টো নতুনকৈনে গতিকে তুম শুকান গোবৰখিনি চালি ইতিমধ্যে হ'লগৈ অলপ বাকী আছে দিলে হ'বই এতিয়া ইতিমধ্যে গোবৰখিনি দি শেষ হ'ল এতিয়া পানী দি সম্পূৰ্ণ মাটিটো পূৰা তিয়াই দিয়ক সম্পূৰ্ণ মাটিটো তিয়াই দিব লাগিব এতিয়া সম্পূৰ্ণ মাটিটো তিয়াই দিয়া হৈছে গোবৰখিনি দি পিনে আমাৰ আগৰ ভিডিঅ'টোত চাই ল'ব চাই লৈ পাছৰ ভিডিঅ'টো চালে আপোনাৰ বাবে জানিব যে কি কৰা হৈছে নেচালে মানে গম নাপাব আজি হ'ল দুহেজাৰ চৌবিছ চনৰ দুই দুই অক্টোবৰ আজিৰ দিনটো ধুনীয়া কিমান তাৰিখত ওলায় বা কেইদিনত ওলায় আপোনালোকক নিশ্চয় জনাম ভিডিঅ'বিলাক মাজে মাজে চাই থাকিব তোমাৰ দাদাজনে পানীত দি আছে বৰ সুন্দৰভাৱে পানী দিছে সম্পূৰ্ণ মাটিটো ভিজি গৈছে ইয়াত এইটো ব্যৱস্থা কৰিলে এইটোৱে ভাল হয় আচলতে গুটিখিনি তিৱোৱাতকৈ এনেকৈ যদি ছটিয়াই লৈ যদি মাটি পানীটো ঢালি যায় এতিয়া গুটিও তিতিব আপোনাৰ মাটিডখৰো তিতিব তেতিয়া গুটিখিনি লোকচান নহয় আৰু দ্বিতীয় কথা হ'ল প্ৰতিদিনাই গধূলি পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে যিহেতু আমি প্ৰতিদিনাই গধূলি গধূলি পানীটো দিম হয়তো গধূলি দিয়া আপোনালোকে ভিডিঅ'টো নাপাওঁ পাৰে কিন্তু পানী প্ৰতিদিনাই যিদিনাই ওলায় সেইদিনাই পুনৰ আপোনাৰ হ'ব ভিডিঅ'টোক নিশ্চয় দেখাম きれいきれい。 বছ ইতিমধ্যে আমাৰ ধনিয়া পানী দিয়া কাম হৈ গ'ল আজিলৈ অঁ ইয়াৰ ধনিয়াখিনিৰ কাম ইমান হৈছে লগতে আমি কিনাৰতে অকণমান পালেংগুটি ছটিয়াই দিম ইয়াতে কোৰ মাৰি সেইখিনি বিশেষ খাটনিয়া অকল কোৰ মাৰি দিলে হৈ যায় ধনিয়াৰ দৰে তাত গোবৰ দি পানী দিব নালাগে সেইটো জেগাত বিশেষকৈ পালেঙৰ জেগাত গতিকে আমি ধনিয়া গুটিখিনি ছটিয়াম এতিয়া পালেংগুটি অঁ পালেংগুটি ধুনীয়াকৈ গুচি নেকি অকণমান হেঙা ছটিয়াই দিয়ে এতিয়া পালেংগুটি ছটিয়াই হৈছে দাদাজনে ছটিয়াই আছে কিন্তু হেঙা লাগে যে এইটো বস্তু গোটেই হ'লেও দিয়ে দিয়ক বুজিছে নাই সেইখিনি যে গোটেই দিয়ে দিয়ক গোবৰ ওপৰত এতিয়া মিহিকৈ অলপ কোমাই দিম এতিয়া কুমাৰ গুটিটো ঢাকি দিওঁ অঁ তাই কোমাই দিম আমি এতিয়া গুটিটো মাটিৰ তলত সোমাই যোৱাকৈ কোৰটো মিহিকৈ মাৰি দিয়া হৈছে যাতে চৰাই চিৰিকিটিও নাপায় দ্বিতীয় কথা হ'ল কি গুটিকেইটাও সোনকালে গজি উঠে ইতিমধ্যে আমাৰ কোমহ এচাহ হৈ গৈছে আহকচোন হেৰি নিব কো হ'ব ইতিমধ্যে আমাৰ কাম সম্পূৰ্ণ হৈ গ'ল কেনে লাগিলে ভিতৰত আপোনাৰ বাবে নিশ্চয় জনাবা আমি প্ৰথম খেতি কৰা হিচাপত হৈছে বুলি ক'ব লাগিব এতিয়া গুটি চোৱা ছিষ্টেমটো বিশেষকৈ ধনিয়া গুটি গজিবলৈ অকণমান দিগদাৰ হয় সেইটো কাৰণে ধনিয়াৰ লগতে সংগতি ৰাখি পালেংগুটি কেইটামানো ছটিয়াই থৈ দিয়া হৈছে গতিকে কেনে পালে নিশ্চয় আপোনাৰ কমেণ্ট বক্সত জনাব আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ চাই থাকক ধন্যবাদ